হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে। ক্ৰিছমাছৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আৰু আজি ভিডিঅ'টো বিছনাৰ পৰাই আৰম্ভ কৰিছোঁ, কাৰণ গাটো সিমান ভাল নহয়। বিছনাত আছোঁ, এতিয়া হৈছে 5:30, সন্ধিয়া 5:30। তো বিছনাৰ পৰা উঠাই নাই, হাত ভৰি ধুই মেলি বিছনাত আহি গৈছোঁ। ঠাণ্ডাও লাগিছে আৰু গাটো ইমান ভালো নহয়, সেইকাৰণে তো কাপোৰ চাপোৰ জাপি লৈ আছোঁ। এয়া বিছনাৰ পৰা আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ, সেইকাৰণে এটা বিশেষ বস্তু দেখাবলৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মোৰ বাৰু গা বেয়া, সেইকাৰণে মই বিছনাত আহি গৈছোঁ। পেটটো মাজে মাজে নাভিটোৰ ওচৰতে মানে অলপমান ভাত খাই দিলে বিষোৱা যেন লাগে। তো দুপৰীয়া ভাত খোৱাৰ পৰা তেনেকুৱা মানে কি বিষোৱা যেন লাগি আছে। সেইকাৰণে মানে জল্দি ভাত চাত খোৱাৰ পিছত কাপোৰ মেলা হৈ আছিলে বাহিৰত ৰ'দত, কাপোৰখিনি চপাই মেলি হাত ভৰি ধুই তাৰপিছত বিছনাতে আহি গ'লোঁ। আৰু চাহ খাবলৈ উঠি যোৱা নাই আৰু তাৰপিছত গাটো বেয়া লাগি আছে কাৰণে মিষ্টাৰে চাহ একাপ আনি দিলে, কেক এটাই দি চাহখিনি খালোঁ। তাৰপিছত আকৌ মধুআম এটা কাটি দিলে, তো মধুআমটো খালোঁ। এটা নহয় বাৰু, এপিচ, গোটেইটো বাৰু খাব নোৱাৰোঁ, ইমান ডাঙৰ ডাঙৰ মধুআম। তাৰপিছত মেকুৰীজনী ৰাতিপুৱা 10টা বজাত তাই মাছ আৰু ভাত খাইছিলে। তাৰপিছত 1টা বজাত, দুপৰীয়া 1টা বজাত মই ভাত খোৱাৰ আগতে তাইক মানে গৰম গাখীৰ খুৱাই দিছিলোঁ। তেতিয়াৰ পৰা একো খোৱা নাই। যি কি নহওক, ঘূৰি কৰি ফুৰে যিহেতু, খেলি কৰি ফুৰে সৰু পোৱালি, গাখীৰনো কি আৰু মানে কি পেচাব কৰিলে যায়গৈ তেনেকুৱা। তাই চাগে ভোক লাগিছিল, তো আহি মানে শান্তি দিয়া নাই আৰু মিষ্টাৰৰ মানে ভৰিৰ ওচৰত যি চিঞৰি মানে কিবা লাগে আৰু। তাৰপিছত মই চাহ খালোঁ, যিহেতু মিষ্টাৰেও চাহ খালে, মোকো বিছনাতে আনি দিলে, বিছনাতে খালোঁ। তাই কেতিয়া মানে মাছ নহ'লে ভাত নাখায়, গাখীৰ খায়। তো গাখীৰ অলপ আছিলে, কিন্তু গৰম কৰি নাথাকিলে, যিহেতু আমি লাল চাহে খালোঁ, সেইকাৰণে গাখীৰখিনি গৰম কৰি নাথাকিলে, ৰাতিলৈ হ'ব তেতিয়া। সেইকাৰণে আমি চাহ খোৱাৰ কাৰণে তাইক সেই অকণমান দৈ আছিল, দৈখিনিকে চিৰা খানি দিলে, চিৰাখিনি খানি দিলে, খালে আৰু আধা, গোটেইখিনিনো ক'ত খাব, সৰু পোৱালি যিহেতু। তাৰপিছত খাই কৰি ক'ত শুই আছে জানেনে? তাই বিছনাখন মই ডেইলি ৰ'দত দিওঁ কাপোৰবোৰ, কিন্তু ৰাতি বিছনাখনত শুই, তাই বিছনাখনত ৰাতি শুই যেতিয়া আমি শু মানে আমাৰ বিছনাত, আমাৰ বেডৰুমৰ দৰ্জাখন মাৰি দিওঁ, তাই বিছনাত তাইক থৈ পেলাই মানে কি লাইটটো অফ কৰি, মানে ডাঙৰ লাইটটো অফ কৰি ডিম লাইটটো জ্বলাই দিওঁ। তাই থাকে ড্ৰয়িং ৰুমত থাকে, চফাৰৰ ওচৰতে মানে তাই বিছনাখন পাতি দিছোঁ। আগতে দেখাইছিলোঁ নহয় আপোনালোকক মই। তো মানে তাই সেই ড্ৰয়িং ৰুমত থাকে। তো যিহেতু লাইটটো জ্বলোৱা থাকে, শুব সময়ত মানে কিবা এটা খুৱাই মেলি তাৰপিছত বিছনাত থৈ পিনি তাৰপিছত মানে ডাঙৰ লাইটটো অফ কৰি ডিম লাইটটো জ্বলাই দিওঁ আৰু তাৰপিছত আমাৰ বেডৰুমৰ দৰ্জাখন মাৰি দিওঁ। তেতিয়া তাই গম পায় আৰু যে ৰাতি হ'ল, শুব লাগে। তেতিয়া মানে তাই বিছনাখনত শুই থাকে। কিন্তু এতিয়া সন্ধিয়া টাইমত যদি মই শুই থাকোঁ, তাই নিজৰ বিছনাত নুশুই, আৰু খেদিব মন নাযায়, বেয়াও লাগে। ক'ত শুই আছে মই দেখাম দেই আপোনালোকক, বেক কেমেৰা কৰি দেখাই আছোঁ ক'ত শুই আছে। এই চাওকচোন ক'ত শুই আছে, দেখিছেনে? চাওকচোন আপোনালোকে, মই ওচৰৰ পৰা দেখুৱাই আছোঁ কেনেকুৱা টোপনি মাৰি আছে, খালি মুখখনহে ওলাই আছে, বাকী গোটেই ঢাক খাই আছে। এয়া একদম বেলেগকৈ শুই আছে আৰু একে হাতখনেদি কম্বলখন ধৰি আছে, মানে যেনেকৈ মানুহকহে ধৰি আছে তেনেকুৱা। কি মানে মুনু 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 এই বাপৰে, আইঅ'। অঁ, টোপনি কম্বলৰ মাজত চা। সেয়া তাই টোপনি মাৰি আছে সেনেকৈ মোক শোৱা দেখি। আৰু সৰু পোৱালি যিহেতু, বিছনাত আহিলে খেদিব মন নাযায়, মৰমো লাগে। সেইকাৰণে মানে মই মানে কেঁচুৱা পোৱালিৰ নিচিনাক তাইক মানে হাতৰ ওচৰত লৈ শুই আছোঁ। গা ভিতৰতে সোমাব যায়, কিন্তু গা ভিতৰত সোমাব নিদিয়াৰ কাৰণে মানে কম্বলখনৰ ওপৰত তেনেকৈ শুই আছে মানে সেনেকুৱা। আৰু মানে খেদিবও ভাল নালাগিলে, মৰম লাগে না যিমান যি হ'লেও, তাৰ কাৰণে তেনেকৈ শুৱাই ৰাখিলোঁ আৰু মোৰ লগতে। আৰু খোৱা বস্তু ক'ত খাইছে জানেনে? এইখিনি জেগাত খাইছে, এই জেগাখিনিত, এইখিনিতে তাই মানে দৈখিনি দিছিলোঁ আৰু দৈ চিৰাখিনি তাত খাইছে, দৈ চিৰাখিনি সেনেকুৱা। মই কিন্তু আমাৰ মেকুৰী পোৱালিটোক লাকি বুলি ভাবোঁ, কাৰণ তাই যেতিয়াৰ পৰা আহিছে আমি বহুত ডাঙৰ এটা গিফ্ট পাইছোঁ। কি গিফ্ট পাইছোঁ পিছত জনাম বাৰু। তো লাকি বুলি ভাবোঁ,
সেইকাৰণে ৰাতিপুৱা কি হয় যেতিয়া মই গাখীৰ বিস্কুট খাওঁ ন মই খোৱাৰ আগতে গাখীৰখিনি গৰম কৰি আনি ফাৰ্ষ্ট তাইক খুৱাই লওঁ কাৰণ কি হয় যদি মই খাই থাকোঁ তাই আশে পাশে চিঞৰি থাকে তেতিয়া বহুত বেছি বেয়া লাগে সেইকাৰণে মই কি কৰোঁ তাইক ফাৰ্ষ্ট খুৱাই লওঁ খোৱাৰ পিছত তাই মোৰ কোচত আহি শুই যায় তাৰপিছত মই যিয়ে খাই নাথাকোঁ তাই একেবাৰে মাত নিদিয়ে তাৰপিছত মই খাওঁ তাইক খুওৱাৰ পিছত যি কি মানুহে কয় যে মেকুৰী বা কুকুৰক মানুহে নোখোৱাকৈ দিব নাপায় সেই বস্তুটো মই বিশ্বাস নকৰোঁ কাৰণ মোৰ মনটোৱে নামানে সেই কথাটো মোৰ মনটোৱে মানে যি মানে মই সেইটোৱে কৰোঁ কাৰণ যদি মই খাই থাকোঁ তাই যদি আশে পাশে চিঞৰি থাকে তেনেকৈতো খাই থাকি ভাল নালাগে ন সেইকাৰণে ফাৰ্ষ্ট তাইক খুৱাওঁ তাই যেতিয়া মনে মনে থাকে তেতিয়া মই খাওঁ সেইটো মোৰ শান্তি লাগে তো সেয়া আৰু দেখিছেনে আপোনালোকে কেনেকৈ শুই আছে এনেকৈ শুই থাকিলে জানো উঠাই পঠাব পাৰি মৰমো লাগে মই কালিও এনেকুৱা টাইমত শুব আহিছে তাই আৰু তেনেকৈ মই শুই থাকোঁতে তাৰপিছত এইকেইদিন মানে মোৰ তেনেকুৱা হৈয়ে আছে ভাত খাই দিয়াৰ পিছৰ পৰা গাটো বেয়া লাগে এনেকুৱা কালিও মানে মই এনেকৈ শুই থাকোঁতে কালিও মানে তাই এনেকৈ শুব আহিছে তাৰপিছতে মই মিষ্টাৰক কৈছোঁ তাইতো বিছনাখন আছে তাইক বিছনাত থৈ অহা নহ'লে আমাৰ লগত শুলে তাই মানে অভ্যাস হৈ যাব ডাঙৰ হ'লেও তাই আমাৰ লগতে শুব আহিব মিষ্টাৰে কৈছে আৰু মানে তোমাৰহে কিবা ভাল বিচনাত শুব মন যায় নেকি বা ভাল ব্লেংকেট এখনত শুব মন যায় নেকি তাইওতো শুব মন যায় শুক দিয়ে একো নহয় বুলি একদম মানে শুৱাই থৈ গৈছে আজিও এতিয়া মোক চাহ খোৱালে মধুৰিআম কাটি খোৱালে আৰু তাইক দৈ চিৰা খোৱালে খুৱাই মেলি মানে অকণমান ৰাস্তা পিনে ওলাই গৈছে আৰু আমাৰ দুজনীক এনেকৈ শুব দি গৈছে আৰু যেতিয়া আহি পেলাই মানে তাইক মানে একদম উঠাই ল'ব উঠাই মানে জোকাই থাকিব খেলাই থাকিব তাই এতিয়া মানে আমাৰ ঘৰৰ মানে সৰু কেঁচুৱাৰ দৰে হৈছে মানে তেনেকুৱা হেল্ল' এভৰিৱান গুড মৰ্ণিং কালি ৰাতি মানে সন্ধিয়া 5:30 যিখিনি ভিডিঅ' কৰিছিলোঁ সেইখিনি ভিডিঅ' কৰাৰ পিছত আমি মানে মেকুৰী পোৱালিটো আৰু মই ইমান টোপনি মাৰিলোঁ ৰাতি 10টা বজাত সাৰ পাইছোঁ ভাত খোৱাৰ সময়ত তাৰপিছত তাইক গাখীৰ খুৱাই দিলোঁ মিষ্টাৰে গাখীৰ গৰম কৰি দিলে তো গাখীৰ খুৱাই দিলোঁ আৰু মোক ভাত দিলে ভাত খালোঁ খাই মেলি তাইক নিজৰ বিচনাত খুৱাই আমি দুটা শুই গ'লোঁ তো ভিডিঅ' কৰা নহ'ল তো এতিয়া ৰাতিপুৱা শুই উঠি ঘৰটো ঝাৰু দিলোঁ বিছনা ঠিক কৰিলোঁ তাৰপিছত গা ধুই আহি ভগৱানৰ ওচৰত বন্তি জ্বলাই এতিয়া গৰম পানীও খালোঁ ভগৱানৰ ওচৰত বন্তি জ্বলোৱাৰ পিছত গৰম পানী খালোঁ আৰু এতিয়া এয়া গৰম গাখীৰ আনি দিছে গাখীৰ আৰু বিস্কুট খাবলৈ লৈছোঁ তাৰপিছত লগতে গাখীৰ আৰু বিস্কুট খাই হোৱাৰ পিছত এইপিনে এয়া এটা মৌচুমী আছে আৰু এফাল মধুৰিআম আছে তো মৌচুমী আৰু মধুৰিআম খাম কালি সন্ধিয়াতে এফাল মধুৰিআম কাটি দিলে মিষ্টাৰে তো আৰু এফাল আছে সেইখিনি এতিয়া খাম আৰু তো এতিয়া এইখিনি খাই লওঁ তাৰপিছত খোৱাৰ পিছত ফলখিনি খাম আৰু তো এতিয়া গাখীৰখিনি খাই মেলি ফলখিনি খাম খোৱাৰ পিছত এপিনে ফুৰিবলৈ যাম তো আৰু ভিডিঅ' নকৰোঁ আজি তো ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ